প্রথমতে চুরি, তাকো এটকা দুটকা নহয়, 59 লাখ টকা চুরি। চুরি করে চোরে গাঁৱৰ ৰাইজক দিলে বৰভোজ, ৰাইজৰ মনোৰঞ্জনৰ বাবে আয়োজন কৰিলে ডিজে পাৰ্টি। তাৰ পিছত কি হ'ল? আপোনালোকে চুরির বহুত ঘটনা শুনিছে অথবা দেখিছে, কিন্তু আজি আমি যে চুরির ঘটনা দেখাম সেয়া আপুনি হয়তো কেতিয়াও শুনা নাই। এইবার চোরে গাঁৱত পাতিলে বৰভোজ। এই আমোদজনক ঘটনা সংঘটিত হৈছে উত্তৰ প্ৰদেশৰ কানপুৰত। কানপুৰৰ এটা টয়োটাৰ শ্ব'ৰুমৰ পৰা চোরে লুটিছিল 59 লাখ টকা। চুরি কৰাৰ পিছত দয়ালু চোরে গাঁৱত আয়োজন কৰিলে বৰভোজ। গাঁৱৰ ৰাইজক আমন্ত্ৰণ কৰি বিধে বিধে খাদ্য ব্যঞ্জনৰে গাঁওবাসীক কৰিলে আপ্যায়ন। ইমানতে শেষ নাছিল চোরৰ আন্তৰিকতা। গাঁওবাসীৰ মনোৰঞ্জনৰ প্ৰতি গুৰুত্ব দিয়া দয়ালু চোরে আনকি নিশা আয়োজন কৰিলে ডিজে পাৰ্টি। নামী নামী নৰ্তকী আমন্ত্ৰণ কৰি আনি অনুষ্ঠিত কৰিলে নাচ গান। ইপিনে গাড়ীৰ শ্ব'ৰুমত সংঘটিত এই চুৰিকাণ্ডৰ তদন্ত কৰা আৰক্ষীও প্ৰথম অৱস্থাত চোৰ কৰাত্ত কৰিবলৈ বিফল হৈছিল। পিছত আৰক্ষীয়ে কৰায়ত্ত কৰিলে দুই দয়ালু চোৰক। দুই চোৰে মাটিৰ এটা প্লট ক্ৰয় কৰিবলৈ আহোঁতে আৰক্ষীয়ে কৰিলে কৰায়ত্ত। চোৰৰ জিম্মাৰ পৰা আৰক্ষীয়ে নগদ 28 লাখ টকা জব্দ কৰিবলৈ সক্ষম হয়। আৰক্ষীৰ জেৰাত চোৰ দুটাই চুৰি কৰা টকাৰে গাঁওবাসীক ভোজ ভাত খোৱাৰ কথা স্বীকাৰ কৰে। উত্তৰ প্ৰদেশত দয়ালু চোৰৰ কাহিনী এতিয়া সকলোৰে মুখে মুখে। নেশ্যনেল ডেস্ক, নৰ্থ ইষ্ট ভিউ। যোৰহাটৰ পুলিবৰস্থিত দেওপানী অটকৰ দুচকীয়া বাহনৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান। আমাৰ ইয়াত এপ্ৰিলিয়াৰ লগতে ইটালিয়ান কোম্পানীৰ স্কুটাৰ উপলব্ধ। ইয়াত সকলো ধৰণৰ দুচকীয়া বাহনৰ এক্সেঞ্জ উপলব্ধ, ন্যূনতম ডাউন পেমেণ্টৰ সুবিধা। আমাৰ দুচকীয়া বাহনসমূহৰ মাইলেজ প্ৰতি লিটাৰত 40-50 কিলোমিটাৰ। সেয়ে আজিয়ে আহক আৰু লৈ যাওক আপোনাৰ সপোনৰ দুচকীয়া বাহনখন। আমাৰ ঠিকনা দেওপানী অটকৰ পুলিবৰ নিয়েৰ গোৱেলকিয়া ছাৰ্ভিচ চেণ্টাৰ যোৰহাট 785006। আমাৰ ফোন নম্বৰ 8638722411, 8638383159 আৰু 6900179978। ঘৰৰ প্ৰয়োজনীয় গুণগত ফাৰ্নিচাৰ সামগ্ৰীৰ একমাত্ৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান। আপোনাৰ ঘৰৰ নিত্য প্ৰয়োজনীয় বিভিন্ন ষ্টাইলৰ বিছনা, চোফা, ডাইনিং, শ্ব'কেছ আদিকে ধৰি সকলো প্ৰয়োজনীয় সামগ্ৰী আমাৰ ইয়াত উপলব্ধ। দেৰি নকৰিব, আজিয়েই আহক আৰু ক্ৰয় কৰি লৈ যাওক আপোনাৰ লাগতিয়াল ফাৰ্নিচাৰ। আমাৰ ঠিকনা শ্ৰী ফাৰ্নিচাৰ, বিজি ৰোড, নিউ বালিবাগ, যোৰহাট। আমাৰ ফোন নম্বৰ 9854006504, 9854096512।